নমস্কাৰ, ৱেলকাম টু এডুকেট আসাম। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল আৰু সকলো প্ৰাৰ্থী, লোকসভা ইলেকশ্যন সমাগত, গতিকে আপোনালোকে ইলেকশ্যন ভোটদান কৰিব লাগিব, লগতে পুলিং বিষয়াসকলে তেওঁলোকৰ দায়িত্ব কেতিয়া পালন কৰিব তাক লৈ মই ভিডিঅ' বনাইছোঁ, আপোনালোকে সহায় দিছে। সকলোৱে যিহেতু ভোটদান কৰিব লাগিব, গতিকে এনে ক্ষেত্ৰত আমি কি কি ডকুমেণ্টছ লগত ৰাখিব লাগিব, ভোটদান কৰিব লাগিব, গতিকে ভোটদান কৰাৰ সময়ত আপোনালোকে লগত কি কি ডকুমেণ্টছ লগত লৈ যাব লাগিব, বা কাৰণ সকলোৰে প্ৰত্যেক ডকুমেণ্টছ লগত নাথাকিব পাৰে, গতিকে কি কি ডকুমেণ্টছ ল'ব লাগিব তাৰ লিষ্ট বৰ্তমান প্ৰকাশ পাইছে 2024 চনৰ। গতিকে আপোনালোকে এই ভিডিঅ'টো আচলতে চাওক, গম পাব যে কি কি ডকুমেণ্টছ আপোনালোকে লগত নিব লাগিব। গতিকে এইটো হৈছে এইটো লিষ্ট, ইয়াত লিখিছে গেট ৰেডি ফৰ লোকসভা ইলেকশ্যন 2024 ডকুমেণ্টছ ডেট কেন বি ইউজড এজ প্ৰুফ অফ আইডেণ্টিটি। এইকেইটা 12টা ডকুমেণ্টছ দিছে, এই 12টা ডকুমেণ্টছৰ যিকোনো এটা আপোনালোকে আপোনাৰ প্ৰুফ হিচাপে দেখাব পাৰিব। প্ৰথম হৈছে ইপিক, অৰ্থাৎ ইপিক মানে হৈছে আপোনাৰ ভোটাৰ কাৰ্ডটো, ECI ইলেকশ্যন কমিশ্যনে যোনটো ভোটাৰ কাৰ্ড দিয়ে সেই ভোটাৰ কাৰ্ডটো। দুই নম্বৰতে আপোনালোকৰ পাছপৰ্ট, যদি আপোনালোকৰ পাছপৰ্ট আছে সেইটো সকলোৱে নাথাকিব পাৰে, আপোনালোকে পাছপৰ্ট দেখাব পাৰে। ইয়াৰ পিছতে তিনি নম্বৰতে আপোনালোকৰ যোনটো স্মাৰ্ট কাৰ্ড আছে, ইছুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবাৰ, লেবাৰ অফিচৰ যোনটো স্মাৰ্ট কাৰ্ড সেই স্মাৰ্ট কাৰ্ড দেখাব পাৰে। তিনি নম্বৰতে ড্ৰাইভিং লাইচেঞ্চ আপোনালোকে শ্ব' কৰিব পাৰে, আপোনালোকৰ যোনখন DL আছে সেই লাইচেঞ্চখন এজ এ আইডেণ্টিটি প্ৰুফ আপুনি তাত দেখাব পাৰে। চাৰি নম্বৰতে কৈছে আপোনালোকৰ যোনটো ছাৰ্ভিচ আইডেণ্টিটি কাৰ্ড ইছুড টু এমপ্লয়ী বাই চেণ্ট্ৰেল ষ্টেট গভৰ্ণমেণ্ট, অৰ্থাৎ আপুনি প্ৰাইভেটৰ যদি হয় নহ'ব, যদি ষ্টেট বা আপোনাক চেণ্ট্ৰেলে যোনখন গভৰ্ণমেণ্টৰ ফালৰ পৰা আপোনালোকে যোনখন আইডেণ্টি কাৰ্ড পাইছে সেই আইডেণ্টি আইডেণ্টি কাৰ্ডখনো আপোনালোকে তাত শ্ব' কৰিব পাৰে, অ'কে, বা পাব্লিক লিমিটেড কোম্পানীবিলাকৰো আপুনি শ্ব' কৰিব পাৰিব। ইয়াৰ পিছতে ক'ব গ'লে পাছবুক ইছুড বাই বেংক, পোষ্ট অফিচৰ যোনটো পাছবুক আছে, কিন্তু পাছবুকখনত আপোনাৰ যোনটো অফিচৰ বেংকৰ যোনটো চিল লাগিব, চিল ছিগনেচাৰ মেনেজাৰৰ, লগতে আপোনালোকৰ ফটোখন থাকিব লাগিব। নতুন পাছবুকবোৰ নহয়, মানে ধৰি লওক কিছুমানে নতুন পাছবুক লৈ যায় য'ত কোনো চিল নাই বা ফটো নাই, তেনেকুৱা নহ'ব। চাৰি নম্বৰতে পান কাৰ্ড, মেইনলি পান কাৰ্ড সকলোৰে লগতে থাকে, পান কাৰ্ড আধাৰ কাৰ্ড, পান কাৰ্ড আপোনালোকে শ্ব' কৰিব পাৰিব। এনৰোগে কাৰ্ড আপোনালোকে এনৰোগে কাৰ্ড জব কাৰ্ড যোনটো আপোনালোকৰ জব কাৰ্ড আছে সেই জব কাৰ্ডখন আপোনাৰ কাম দিব। হেল্থ ইঞ্চুৰেঞ্চ স্মাৰ্ট কাৰ্ড, য়েছ, গভৰ্ণমেণ্টে কিছুমান স্কিমৰ কাৰণে বা আপোনালোকৰ হেল্থৰ কাৰণে স্মাৰ্ট কাৰ্ড দিছিলে, ইছুড আণ্ডাৰ দ্য স্কিম অফ মিনিষ্ট্ৰী অফ লেবাৰ, গতিকে স্মাৰ্ট কাৰ্ডখন ইউজ কৰিব পাৰে। পেঞ্চন ডকুমেণ্ট আপোনালোকে দিব পাৰে, য়েছ, পেঞ্চনৰ যিখন বুক আছে, পেঞ্চনৰ যোনখন বুক আছে সেই বুকখন আপোনালোকে দেখিব দেখাব পাৰে উইথ ফটো, লগতে ফটো থাকিব লাগিব। অফিচিয়েল আইডেণ্টি কাৰ্ড ইছুড বাই MPs, MLA, MLC, গতিকে এইটো আপোনালোকে ইউজ কৰিব পাৰে, এইটো সকলোৰে নাথাকিব। ইয়াৰ পিছতে আধাৰ কাৰ্ড, মেইনলি আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ কাৰ্ড, এইকেইটা বস্তু আপোনালোকৰ সকলোৱে থাকে, ড্ৰাইভিং লাইচেঞ্চ মেক্সিমামৰ থাকে, ইয়াৰে যিকোনো এটা আপোনালোকে লগত লৈ যাব লাগিব। আৰু পৰাপক্ষত অৰিজিনেল নিব, কোনো ধৰণৰ জেৰক্স চেৰক্স নিয়াৰ প্ৰয়োজন নাই, আপোনালোকে অৰিজিনেল ID প্ৰুফ লগত লৈ যাব লাগিব। ইয়াৰ পিছতে DL, পাছবুক, এইকেইটা আপোনালোকে ল'ব পাৰে, এনৰোগ্য কাৰ্ড, লগতে হেল্থ কাৰ্ড ইছ্যু, এইবোৰ আপোনালোকে লগত লৈ যাব পাৰে। গতিকে এইটো আছিল ভিডিঅ' আজি, গতিকে এই বছৰ 2024ৰ কাৰণে এই 12টা লিষ্ট আপোনালোকে দিছে, গতিকে ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক, আপোনালোকে যিহেতু ভোট প্ৰদান কৰিব সকলোকে শ্বেয়াৰ কৰক।